নমস্কাৰ ND24 চাই থকাৰ বাবে ধন্যবাদ আৰু #আজি খণ্ডলৈ মই মানৱ প্ৰতিমে আপোনালোকক স্বাগতম জনাইছো এটা অপাৰেশ্যন যি প্ৰিচিজন অৰ্থাৎ সঠিকতা পাৰফেকশন অৰ্থাৎ নিখুঁততা আৰু এক্সিকিউশন অৰ্থাৎ কাৰ্যকৰীতাৰ বাবে হয়তো বহু যুগ যুগলৈ ৰৈ যাব আৰু তাৰ পাছত সেই গোটেই অপাৰেশ্যনটোৰ উপস্থাপন আছিল গোটেই বিশ্বৰ বাবে আন এটা স্পষ্ট পৰিকল্পিত আৰু শক্তিশালী বাৰ্তা যে তেজৰ প্ৰতিশোধ সেন্দুৰেৰে যি মহিলাৰ শিৰ উকা কৰি সেন্দুৰ মচি পেলাইছিল সন্ত্ৰাসবাদীয়ে যাৰ কপালৰ সেন্দুৰৰ হলনি তেজেৰে ৰাঙলি কৰি পেলাইছে তাৰ উত্তৰত ভাৰতে কূটনৈতিক আৰু সামৰিকভাৱে মুখ বন্ধ কৰি পেলাইছে সন্ত্ৰাসবাদী আৰু সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়া শক্তিসমূহ সন্ত্ৰাসবাদীয়ে হিন্দু মুছলমানৰ খেল খেলিছিল নাম সুধি সুধি হত্যা কৰিছিল সন্ত্ৰাসবাদীয়ে পুৰুষ মহিলাৰ খেল খেলিছিল পুৰুষক হত্যা কৰি মহিলাক এৰি দিছিল প্ৰধানমন্ত্ৰীলৈ বাৰ্তা দিবলৈ সন্ত্ৰাসবাদীয়ে এক প্ৰকাৰ ক'বলৈ গ'লে হত্যা আৰু ক্ষমাৰ খেল খেলিছিল আৰু সেই প্ৰতিটো অপকৰ্মৰ পাত পাতকৈ উত্তৰ দিছে ভাৰতে আপোনালোকৰ নিশ্চয় মনত আছে ভাৰতৰ বৈদেশিক সচিব বিক্ৰম মিশ্ৰীৰ সৈতে কান্ধত কান্ধ মিলাই আৰু সন্ত্ৰাসবাদীৰ চকুত হৈ দুই ভাৰতীয় বিষয়া কৰ্ণেল সোফিয়া কুৰেশ্বি আৰু উইং কমাণ্ডাৰ ৱ্যমিকা সিং দুয়োগৰাকীৰ মুখেৰে পাকিস্তান আৰু সন্ত্ৰাসবাদীক ভাৰতে উত্তৰ দিয়েছিল আৰু এই বাৰ্তা আছিল গোটেই বিশ্বৰ বাবে এয়া ভাৰতৰ মহিলা শক্তি এয়া নতুন ভাৰতৰ নতুন শক্তি নতুন গতি আৰু এই গতি বিশ্বৰ কোনো শক্তিয়ে ৰখাব নোৱাৰে এই বাৰ্তা গোটেই বিশ্বলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে আৰু সেই কাৰণে আজি আমি ভাৰতীয় সেনাবাহিনীৰ এনে 4গৰাকী মহিলা বিষয়াক আমাৰ এই অনুষ্ঠানৰ অতিথি কৰিছো যি কেইগৰাকী বিষয়াই আমি ভাবিব নোৱাৰা প্ৰতিকূল পৰিৱেশত দেশক ৰক্ষা কৰিছে শত্ৰুৰ সন্মুখত ঢাল হৈ থিয় দিছে আৰু প্ৰয়োজনত অস্ত্ৰ হৈ জল স্থল আৰু বায়ু প্ৰত্যেকটো পথেৰে শত্ৰুৰ বুকু ভেদিবলৈ সক্ষম হৈছে সাহস তেওঁলোকৰ পৰাক্ৰম আৰু তেওঁলোকৰ প্ৰত্যাহ্বানৰ কাহিনীৰে আজিৰ আমাৰ হেশটেগ আমি ইতিমধ্যেই আপোনাক জনাইছো যে আজি আমাৰ সৈতে 4গৰাকী বিশেষ বিষয়া উপস্থিত আছে যিসকলে ভাৰতীয় সেনাবাহিনীত নিজৰ অৱদান দিছে দেশৰ বাবে নিজৰ সময় দিছে আৰু দেশক যিটো সময়ত আটাইতকৈ বেছি শক্তিৰ প্ৰয়োজন আছিল সেই শক্তিৰ উৎস হৈ তেওঁলোকে থিয় দিছে এই মুহূৰ্তত মোৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে লেফটেনেণ্ট কৰ্ণেল প্ৰণস্মিতা কলিতা অৱসৰপ্ৰাপ্ত মই প্ৰণস্মিতা বাইদেউক স্বাগতম জনাইছোঁ আৰু আমাৰ সৈতে 3গৰাকী বিষয়া স্কোৱাড্ৰন লিডাৰ দীপান্বিতা বেনাৰ্জী তেখেত পোনপটীয়া সম্প্ৰচাৰত থাকিব আমাৰ সৈতে থাকিব মেজৰ নেহা ঘাই আৰু স্কোৱাড্ৰন লিডাৰ বিভূতি মংগল আমাৰ সৈতে সংযুক্ত হ'ব আমি ইতিমধ্যেই আপোনালোকক জনাইছোঁ যে আজিৰ এই অনুষ্ঠানটো বিশেষকৈ প্ৰত্যেকগৰাকী মহিলাৰ বাবে যিসকল মহিলাই নিজৰ শক্তিৰ উমান পোৱা নাই প্ৰত্যেকজন পুৰুষৰ বাবে যি মহিলাৰ শক্তিৰ উমান পোৱা নাই আৰু প্ৰত্যেক সন্ত্ৰাসবাদক সমৰ্থন কৰা সেই অপশক্তিৰ বাবে যিসকলে মহিলাৰ এই পৰাক্ৰমক আজিলৈকে অনুধাৱন কৰিবলৈ সক্ষম হোৱা নাই প্ৰণস্মিতা বাইদেউক স্বাগতম আৰু আপোনালোকৰ বহু কাহিনী আছে হয়তো কেতিয়াবা এনেকুৱা হয় যে আপোনালোকে ক'ব পৰা নাই কেতিয়াও অপাৰেশ্যন সিন্দুৰৰ সময়ত ভাৰতে কি পৰিৱেশ পৰিস্থিতিৰ সন্মুখীন হৈছে হে আৰু ভাৰতীয়ক নতুনকৈ কৰাৰ প্ৰয়োজন নাই প্ৰত্যেকগৰাকী অসমীয়াই জ্ঞাত যে অপাৰেশ্যন সিন্দুৰ কি কিয় আৰু কি পৰিস্থিতিত কৰিবলগীয়া হ'ল
এই ধৰণৰ অপাৰেশ্যন কেৱল এয়াই প্ৰথম নহয় ইয়াৰ আগতেও ভাৰতে শত্ৰুক দমন কৰিবৰ কাৰণে ভাৰতে অপশক্তিক দমন কৰিবৰ কাৰণে বহু এনে অপাৰেশ্যন চলাইছে কিন্তু এই অপাৰেশ্যন সিন্দুৰ এটা বিশেষ উদাহৰণ হৈ ৰৈ যাব বিভিন্ন কাৰণত আপোনালোকো এই ধৰণৰ অপাৰেশ্যনৰ সময়ত সেই ধৰণৰ প্ৰতিকূল পৰিস্থিতিত দেশ ৰক্ষা কৰিছে আপোনালোকে আমাৰ এগৰাকী চিকিৎসক হিচাপে আপুনি আমাৰ সৈনিকসকলক সেই সময়ত প্ৰাণ ৰক্ষা কৰিছে যিসকল সৈনিকে নিজৰ পৰিয়ালক হাজাৰ মাইল দূৰত ৰাখি থৈ নিজৰ পিতৃ-মাতৃক হাজাৰ মাইল দূৰত ৰাখি থৈ একমাত্ৰ দেশৰ বাবে একমাত্ৰ আপোনাৰ মোৰ দৰে সাধাৰণ নাগৰিকক এই অপশক্তিৰ পৰা বচাবৰ বাবে সীমান্তত তেওঁলোকে অতন্দ্ৰ প্ৰহৰী হৈ ৰৈ আছে সেই সকল সেনাবাহিনীক এই অনুষ্ঠানৰ জৰিয়তে আমি সেলিউট জনাইছো আৰু সেই প্ৰত্যেকগৰাকী মহিলা বিষয়াক আমি সেলিউট জনাইছো যিসকলে এই মিছনত ভাৰতৰ শক্তি হৈ ঢাল হৈ থিয় দিছে বাইদেউ আপোনাৰ পৰা আৰম্ভ কৰিছো প্ৰথমতে আপোনালৈ অভিনন্দন আৰু মই দেখিছো আপোনাৰ অলপমান চকুটো অলপমান চলচলীয়া হৈছে আপুনি অলপমান আবেগিক হৈছে মই অনুষ্ঠানটো আৰম্ভ কৰিম আপোনাৰ এই কাৰণ শক্তিয়েই আমাৰ সবতছে ডাঙৰ আদি শক্তি শিৱ আৰু শক্তি গতিকে মই ভাবো যে তেওঁলোকে কালী মা আৰু দুৰ্গা মাৰ ৰূপ ধৰি আহি পেলাই আমাৰ দেশখন বচাবলৈ বহুতখিনি যোগদান দিছে তেওঁলোক মেইন আমাৰ স্পাইন বেকবোন সো হাজাৰ সেলিউট তেওঁলোকক যিমান কওঁ সিমান কম হ'ব তাৰ ওপৰত আমাৰ যিখিনি সেনাই আমাৰ এণ্ড অন টপ অফ দ্যাট যিখিনি আমাৰ প্ৰাণ হেৰুৱাইছে যিকেইগৰাকী আমাৰ জোৱানে আমাৰ কাৰণে আমি শান্তিত শুইছোঁ ৰাতি ইমান ৱাৰৰ মাজতো আমি ৰাতি শান্তিত শুইছোঁ only because of the Indian Army, only because of the Indian Armed Forces, only because of air strikes, air defense, our Navy, Air Force, our Army, only because of this. আমি ৰাতিয়াত আমি বিয়া পাতিছোঁ বিয়া খাইছোঁ ফাংচন কৰিছোঁ পাৰ্টি কৰিছোঁ only because of them we are safe. আৰু ক'বলৈ গ'লে বহুত কথা আছে terrorism is a very upcoming thing in the whole of the nation. সন্ত্ৰাসবাদৰ কথা আমি বাইদেউ আমি সংবাদ কৰ্মী হিচাপে কেতিয়াবা হয়তো ওচৰৰ পৰাও দেখিছোঁ বাতৰি হিচাপে কৰোঁ বা সাধাৰণ জনতাই সন্ত্ৰাসবাদ বা সন্ত্ৰাসবাদে যি ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সূচনা কৰিছে হিয়া দেখিছে কিন্তু আপোনালোকে সেই সন্ত্ৰাসবাদৰ বা সেই সন্ত্ৰাসবাদীৰ সেই পৰিৱেশ পৰিস্থিতিৰ মাজৰ পৰা আহিছে আপুনি এগৰাকী সেনা বিষয়া হিচাপে আপুনি দেশৰ বিভিন্ন প্ৰান্তত আছে আপুনি হয়তো তেনেকুৱা বহু প্ৰতিকূলতাও দেখিছে মোৰ একেবাৰে মোৰ পোনপটীয়া প্ৰশ্নটো হৈছে যে এইবাৰ যিটো পৰিৱেশৰ সূচনা হ'ল আৰু তাৰ পাছত ভাৰতৰ যিটো ৰিটালিয়েশ্যন আপুনি কেনেকুৱা দেখে ভাৰতৰ সেই ভাৰতৰ ৰিটালিয়েশ্যন ইজ 1000 টাইমছ কমেণ্ডেবল হয়তো আৰু মই ক'ব বিচাৰোঁ we should not have stopped the war. We should have captured Pakistan, the whole of Pakistan, not only POK, the whole of Pakistan. কিন্তু তাৰ মাজতো কিছুমান কথা আছে আমাৰ ইমান কোটি উগ্ৰপন্থী আনি পেলাই কি কৰিম নালাগে আমাক তেনেকুৱা মানুহ দেশৰ ভিতৰত অন্তৰ্ভুক্ত কৰি কি কৰিম আমি দেশৰ ভিতৰত তেওঁলোকক আনি পেলাই আমি কৰিম কি আমাক লাগে শান্তি ইণ্ডিয়া ইজ এ ভেৰি পিচফুল লেণ্ড আমি যেতিয়ালৈকে আমাক চিকুটা নাছিলে আমি উল্টাকে আমি চিকুটা নাছিলোঁ বাট thanks to Modi ji, thanks to the government of India, really a very big step. All thanks to all the generals, Air Force, Indian Army and Navy. মানে বাইদেউ এই গোটেই যিটো অপাৰেশ্যনৰ কথা আমি পাতি আছোঁ আজি ইয়াৰ আগতেও এই ধৰণৰ অপাৰেশ্যন হৈছে কম বেছি পৰিমাণে কিন্তু ইয়াৰ আগৰ যিসমূহ অপাৰেশ্যন আছিলে মূলতঃ শেহতীয়াকৈ যিকেইটা অপাৰেশ্যন হৈছে সেইকেইটা মূলতঃ সেনাবাহিনীৰ ওপৰত আক্ৰমণ আছিল তাৰ পাছত ভাৰতে প্ৰত্যাক্ৰমণ কৰিছিল এইবাৰ কিন্তু সিভিলিয়ানছ সন্ত্ৰাসবাদীয়ে
সাধাৰণ নাগৰিকক আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে সাধাৰণ নাগৰিকক আক্ৰমণৰ লক্ষ্য কৰি ভাৰতক আপুনি কোৱা ধৰণে এক প্ৰকাৰৰ চিকুটি লৈছিলে বা ভাৰতক সদায় উচতাই থাকিবলৈ এটা প্ৰয়াস কৰি আছে কাৰণ আমি ইয়াৰ আগতে উল্লেখ কৰিছোঁ যে পাকিস্তানে জানে যে সামৰিকভাৱে পাকিস্তানে আমাক নোৱাৰে ভাৰতৰ হাতত আজি যি অস্ত্ৰ ভাণ্ডাৰ আছে পাকিস্তানে নোৱাৰে তাৰ পাছতো কিন্তু পাকিস্তানে উচতোৱাৰ কামবোৰ কৰি আছিল আৰু সেই উচতনিৰ প্ৰতি ভাৰতে কিন্তু যোগ্য প্ৰত্যুত্তৰ দিছে হয়তো পাকিস্তানে ভাবিছিলে যে ভাৰতে এই ধৰণৰ উচতনিৰ হয়তো কিবা নকৰিবলগীয়া কাম কৰি দিব হয়তো ভাৰতে কৰবাত পাকিস্তানৰ সাধাৰণ নাগৰিকৰ ওপৰত আক্ৰমণ কৰি দিব বা জনবহুল অঞ্চলত ভাৰতে আক্ৰমণ কৰি দিব কিন্তু ভাৰতে একেবাৰে প্ৰিচিজন যেটো অ্যাটাক প্ৰিসাইজড এই পৰিকল্পনাটো ক্যাম্প বিলাকত অ্যাটাক কৰিছে দে হ্যাভ নট হাৰ্ম দ্য সিভিলিয়ানস হৈছে কিছুমান তাত নোহোৱা নহয় হৈছে কিন্তু ভাৰতৰ যেটো ভাবধাৰা সেই ভাবধাৰাটো এতিয়াও উই আৰ ইন দ্য সঠিক পথতে আছে এতিয়াও এনেকুৱা হৈ আছে যে ইয়েস we are in the right path কাৰণ সনাতন ধৰ্মী মোদী জি ইজ আ ভেৰি ভেৰি গ্ৰাউণ্ডেড পাৰ্চন তেওঁ যিবিলাক আজিলৈকে হেৰিবিলাক কৰিছে গোটেইবিলাক একদম নিখুঁত মানে ধীৰ স্থিৰ যেটো আমাৰ কয় ধীৰ স্থিৰ গম্ভীৰ তেনেকুৱা এটা ভাৱত কৰে পটককে উত্তেজিত হৈ পেলাই তেনেকুৱা ধৰণৰ কথাবিলাক কৈ নিদিয়ে তাৰ মাজত মই মানে ক'বলৈ বিচাৰিছোঁ মোৰ এইটো পাৰ্চনেল ভিউ দেই America is the top nation. Tar ejon Rashtrapati. He acts like a joker, which is not takeable, not at all. Karan agoru George Bush asile, beleg heria Rashtrapati asile Americar. তেওঁলোক কিমান ধুনিয়াকে গুটেই দেশখন চলাই কিমান ধুনিয়াকে কথা পাতিছিলে মানে বাইদেউ এই গুটেই ভাৰত আৰু পাকিস্তানৰ এই গুটেই যেটো যুদ্ধ সদৃশ পৰিবেশৰ সৃষ্টি হ'ল তাতে আমেৰিকাই আহি মধ্যস্থতা কৰি তেওঁলোকে আসলতে যুদ্ধ বিৰতিৰ বাবে দুইখন দেশক বাধ্য কৰালে বুলি তেওঁলোকে দাবী কৰে that is আমেৰিকাৰ এই গুটেই যেটো তেওঁলোকৰ এন্ট্ৰি হেতু আপুনি ভাল পোৱা নাই বৰ হেতু মই পাৰ্সোনালি ভাল পোৱা নাই হয়তো that is a different diplomatic thing definitely diplomatic thing কিন্তু আজিও যদি মোক কয় যে বলে yes wear your uniform go to Pakistan সবকে উৰাই থয়া I am the first person to volunteer হসাকে মানে ইমান বেছি ঘৃণনীয় এখন মানে হেৰিয়ে পৰিবেশ এটা সৃষ্টি কৰি পেলাইছে ভাল না লাগে এনেকে তহতকটো আমি একো কৰিবলৈ যোৱা নাছিলো where is সন্ত্ৰাসবাদক জুনে আজি স্থান দিছে চাইনা হক টাৰ্কি হক আজাৰবাইজান তাৰ পিছত হেৰিয়া তোমাৰ আমেৰিকাই দেখুৱাইছে যে আমাৰ খুব ভাল বন্ধু কিন্তু তলে তলে মানে পিছফাল দি আহি পেলাই হেইটোৱে বৰ ডাঙৰ কথা বাইদেউ যে আমেৰিকাই কয় যে আমি সন্ত্ৰাসবাদ বিৰোধী যুঁজত আছো প্ৰথম কৈছিলে নো কমেন্টছ ফাৰ্ষ্ট যেতিয়া কৈছিলে প্ৰথমবাৰ কৈছিলে নো কমেন্টছ সেকেন্ড যেতিয়া আহিলে যে ট্ৰেড বন্ধ কৰি দিম নহলে তহতি হেৰি বন্ধ কৰ ষ্টপ দ্য ৱাৰ সিজ ফায়াৰ কৰাৰ পিছতো আমাৰ তাত ড্ৰোন আহি পেলাই আকৌ ড্ৰোন ফায়াৰিং হ'ল তাৰ পিছত গৈ পেলাই এতিয়া হাম কাটিছে বাট ষ্টিল আমি ক'ব নোৱাৰো যে এটো বস্তু আমাৰ পুৰা হাম কাটি গৈছে এটো Pakistan has betrayed us lot many times from 1971 1971 ত betray কৰিলে ইন্দিৰা গান্ধী took a stand at the time হেখিনি সময়ত লৈছিলে মানুহে বহুতে এতিয়া কিছুমান হেৰি দিছে যে iron lady yes if she is a iron lady there is a iron man also Modi ji is a iron man to be very very clear তেওঁ ভাল ষ্টেপে লৈছে কিন্তু হয়তো কিছুমান বস্তুত পৰিস্থিতি এতিয়া হলনি হৈছে বহুত পৰিস্থিতি হলনি হৈছে কাৰণে বহুত ড্ৰাস্টিক মানে কিছুমান হেৰি লবলে ডিসিশন লবলে তেওঁ সাগে অকমান কিবা এটা দিগদাবোধ কৰিছে কিন্তু কূটনৈতিক বহু কথা থাকে yes
আৰু ইয়াৰ মাজত এনেকুৱা ধৰণৰ কিছুমান বস্তু থাকে আমি এতিয়া উই আৰ জাষ্ট আ ডেভেলপিং কাণ্ট্ৰি উই আৰ নট আ ডেভেলপ কাণ্ট্ৰি আমি যদি ডেভেলপ কাণ্ট্ৰি হ'লো হয় আমি কাকো খাতিৰ নকৰিলোঁ হয় কিন্তু মানে ভালকৈ চাবলৈ গ'লে টাৰ্কিক যেতিয়া টাৰ্কিৰ ভূমিকম্প হৈছিলে ইণ্ডিয়া ৱাজ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু ৰেছপণ্ড এণ্ড চেণ্ড এইড মেডিকেল এইডৰ পৰা আৰম্ভ কৰি পেলাই এৰোপ্লেন পঠোৱাৰ পৰা আৰম্ভ কৰি পেলাই চব পঠাইছিল কিন্তু টাৰ্কিয়ে কি কৰিলে টাৰ্কিয়ে ক'লে যে পাকিস্তানলৈ সামৰিক শক্তি ড্ৰোন যোগাৰ কৰিলে এণ্ড দে ছেড দিছ ইজ ব্ৰাদাৰহুড বাট দ্যাট ইজ ট'টেলি ৰং টাৰ্কিয়ে যদি পাকিস্তানৰ সৈতে ব্ৰাদাৰহুড কৰে তেতিয়াহ'লে কিন্তু ভাৰতেও টাৰ্কিৰ সৈতেও সেই ব্যৱহাৰেই কৰিব লাগিব যি ব্যৱহাৰ ভাৰতে পাকিস্তানৰ সৈতে কৰিছে মই আপোনাৰ ওচৰলৈ গৈ আছোঁ মই পিচিআৰক আহ্বান জনাম মই আৰু কাৰোবাৰ সৈতে কানেক্ট হৈছোঁ নেকি আমি সংযুক্ত হ'বলৈ চেষ্টা কৰি আছোঁ ইতিমধ্যে আমি কৈছোঁ যে আমাৰ সৈতে তিনিগৰাকী আজি বিষয়া উপস্থিত আছে স্কোৱাড্ৰন লিডাৰ দীপান্বিতা বেনাৰ্জী মেজৰ নেহা ঘাই আৰু স্কোৱাড্ৰন লিডাৰ বিভূতি মংগল আমি তিনিওগৰাকীৰ সৈতে সংযোগ স্থাপন কৰি তেওঁলোকৰ যিসমূহ অভিজ্ঞতা সেইসমূহৰ বিষয়ে আলোচনা কৰিম কিন্তু আকৌ কৈছোঁ যে এই অপাৰেশ্যন সিন্দুৰ মই ইতিপূৰ্বে উল্লেখ কৰিছিলোঁ যে এটা প্ৰিচিজন এটেক সেই কথা আমি ইতিমধ্যে আলোচনা কৰিছোঁ আৰু কেনেকৈ ভাৰতে এই গোটেই আক্ৰমণটো সংঘটিত কৰি ভিডিঅ' বাই ভিডিঅ' ফটো বাই ফটো গোটেই বিশ্বৰ আগত দেখুৱাই দিছে যাতে পাকিস্তানে এইবাৰ মিছা কথা কৈ ভিক্টিম কাৰ্ডখন খেলি আকৌ এবাৰ বিশ্বৰ আগত নিজকে নিৰ্দোষী প্ৰমাণ কৰিব নোৱাৰে পাকিস্তান চৰকাৰে যিটো ফাঁকি নিজৰ পাকিস্তানী নাগৰিকক দি আছে সেই ফাঁকিক ভাৰতে পাতকৈ ফটো বাই ফটো ভিডিঅ' বাই ভিডিঅ' উলংঘ কৰি দেখুৱাইছে পাকিস্তান চৰকাৰক উলংঘ কৰি দেখুৱাইছে আৰু এই কাৰণে মই কৈছোঁ যে এই যিটো আক্ৰমণ আছিলে এই আক্ৰমণটো আনতকৈ কিছু পৃথক আছিলে আৰু তাৰ পাছতো কিন্তু নিজৰ পাকিস্তানে নিজৰ কাৰ্যকলাপ এৰা নাই যি লস্কৰী তৈবাৰ যি জৈশ মোহাম্মদৰ সন্ত্ৰাসবাদীক ভাৰতে নিধন কৰিছে যি লস্কৰী তৈবাৰ জৈশ মোহাম্মদৰ সন্ত্ৰাসবাদীৰ ঘাটি ভাৰতে ধ্বংস কৰি পেলাইছে সেই লস্কৰী তৈবা আৰু সেই জৈশ মোহাম্মদৰ সন্ত্ৰাসবাদীৰ পৰিয়ালক এতিয়া পাকিস্তানে ৰিলিফ দিবলৈ আগবাঢ়িছে সাহায্য দিবলৈ আগবাঢ়িছে কোটি টকাৰ সাহায্য প্ৰদান কৰিছে পাকিস্তানে আৰু যিসমূহ ঘাটি ধ্বংস কৰিছিল ভাৰতে সেই ঘাটিসমূহ পাকিস্তানে পুনৰ নিৰ্মাণৰ বাবে ইতিমধ্যে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে এয়াই হৈছে পাকিস্তানৰ স্বৰূপ আৰু এই পাকিস্তানে এতিয়া তুৰ্কীৰ সৈতে ভাই খেলি ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰত নামিছে য'ত হাত উজান দিছে মুকলিকৈ ক'ব নোৱাৰে যদিও হাত উজান দিছে চীনে হয়তো আওপকীয়াকৈ হাত উজান দিছে আমেৰিকাই কিন্তু মনত ৰাখিব এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সিদিনা নিজৰ প্ৰথমটো অভিভাষণত প্ৰথমটো সম্বোধনত স্পষ্টকৈ কৈ দিছে প্ৰত্যেককে যে সন্ত্ৰাসবাদ বিৰোধী এই গোটেই অপাৰেশ্যন ভাৰতৰ অব্যাহত থাকিব প্ৰধানমন্ত্ৰীয়ে কৈছে যে ভাৰত আৰু পাকিস্তানৰ আলোচনাৰ মাজত কোনো তৃতীয় শক্তি আমাক নালাগে এইবাৰ যি আলোচনা হ'ব ভাৰত আৰু পাকিস্তানৰ মাজত পোনপটীয়াকৈ হ'ব আৰু আলোচনা মাত্ৰ দুটা স্ফেয়াৰত হ'ব আৰু বাকী একো আলোচনা নহয় আলোচনা যদি হয় এক সন্ত্ৰাসবাদৰ ওপৰত হ'ব আলোচনা যদি হয় দুই পিঅ'কেৰ ওপৰত হ'ব পাকিস্তানৰ সৈতে আৰু কোনো ধৰণৰ আলোচনাৰ যে ভাৰতে নকৰে সেই কথা বিশ্বৰ আগত স্পষ্ট কৰি দিছে এই বাৰ্তাটোৰ গুৰুত্ব এয়াও যে যি আমেৰিকাই নিজৰ বাণিজ্যৰ কাৰণে নিজৰ কূটনীতিৰ কাৰণে ভাৰত আৰু পাকিস্তানৰ এই ৰণখনত মাজত সোমাই এক প্ৰকাৰৰ মধ্যস্থতাকাৰীৰ ভূমিকা ল'বলৈ চেষ্টা কৰি আছে সেই আমেৰিকাক ভাৰতে এই গোটেই প্ৰক্ৰিয়াটোৰ পৰা আঁতৰ কৰিবলৈ চেষ্টা কৰিছে কাৰণ প্ৰণস্মিতা কলিতাই কোৱা ধৰণে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী কিন্তু একদম বিশ্বাসযোগ্য মানুহ নহয় যি আমেৰিকাই বাৰম্বাৰ কৈ আছিল যে সন্ত্ৰাসবাদ নিৰ্মূল হ'ব লাগে সন্ত্ৰাসবাদৰ বিৰুদ্ধে আমি কঠোৰ হ'ম সন্ত্ৰাসবাদৰ বিৰুদ্ধে প্ৰতিখন যুঁজতে আমেৰিকা আছে সেই আমেৰিকাই আজিৰ তাৰিখত কয় যে দুয়োখন দেশে ভাৰত আৰু পাকিস্তান দুয়োখন দেশে ধৈৰ্যৰে সিদ্ধান্ত ল'ব লাগে সেইখন দেশে আজি কয় যে ভাৰত আৰু পাকিস্তানে কমন সেন্স ব্যৱহাৰ কৰিব লাগে সেইখন আমেৰিকা
আজি পাকিস্তানৰ মুকলি বিৰোধ কৰাত কিন্তু কৰবাত নহয় কৰবাত অস্বস্তি বোধ কৰিছে বা তেওঁলোকে অলপ পিছুৱাই গৈছে গতিকে যিসকলে ভাবি আছে যে ভাৰত আৰু আমেৰিকা বন্ধু ৰাষ্ট্ৰ হেয়া কিন্তু অন্ততঃ এইজন ৰাষ্ট্ৰপতিৰ দিনত নহব কাৰণ এইজন ৰাষ্ট্ৰপতিয়ে নিজৰ স্বাৰ্থৰ বাহিৰে অন্য একো চিনি নাপায় লাগে হেয়া পাকিস্তান হওক লাগে হেয়া সন্ত্ৰাসবাদ হওক বা হেয়া লাগে হেয়া সন্ত্ৰাসবাদ বিৰোধী এই যুঁজখন হওক বাইদেউ মই এই কথাটো আপোনাৰ পৰা জানিম যে আপোনাৰ কিছু অভিজ্ঞতা সেনাবাহিনীত আপুনি কৰ্মৰত অৱস্থাত আপুনি ক'ত ক'ত পোষ্টেড আছিল আৰু কেনেকুৱা তাত প্ৰতিকূলতাৰ সন্মুখীন হৈছে পোনপ্ৰথমতেতো আমাৰ যিটো মেডিকেল ক'ৰত আমি যুদ্ধৰ ফ্ৰণ্টলৈ একদম যাব নালাগে আমি হস্পিটেলছত পোষ্টেড হয় বা আমাৰ তেনেকুৱা ধৰণৰ ফিল্ড হস্পিটেলছত পোষ্টেড হয় কিন্তু এটা ভাল এক্সপিৰিয়েঞ্চ আছিলে কি 2008 আমাৰ সন্ত্ৰাসবাদত ইয়াত এটা দেয়াৰ ৱাজ এ বম্ব ব্লাষ্ট বাই দ্য আলফাছ হেৰি 2008 য়েছ 2008 হেৰিত গণেশগুৰিত নেকি হয় ফ্লাইঅভাৰৰ তলত হয় সো সেইখিনি সময়ত মই আছিলোঁ তেতিয়া ইয়াত 151 বেছ হস্পিটেলত তেতিয়া কিন্তু আমি আমাৰ এটা উইং হেৰি কৰিছিলোঁ মানে চিভিলিয়ানছ প্লাছ হেৰি মানে গোটেই মানুহখিনিৰ কাৰণে এটা উইং এটা কৰি পেলাই তাত আমি ট্ৰিটমেণ্ট হেৰি কৰিছিলোঁ মানে তেওঁলোকক আমি লৈছিলোঁ মানে দো আৰ্মি ইজ টোটেলি কনফাইন টু দ্য চাৰ্ভিং চলজাৰ্ছ বাট ষ্টিল আমি সেইখিনি সময়ত উই হেড গিভেন দেট মাছ অফ হেল্প টু দ্য গভৰ্ণমেণ্ট টেকিং দ্য পেচেণ্টছ মানে যিখিনি ঘাইল হৈছিলে সেইখিনি নিজাববীয়াকৈ আপোনালোকে কৰিছিল আমি কৰিছিলোঁ সেইখিনি সেই এক্সপিৰিয়েঞ্চটো মোৰ আছে কিন্তু এতিয়ালৈকে ফ্ৰণ্টত গৈ পেলাই মই মিছা নকওঁ মই যুদ্ধ কৰা নাই কিন্তু মোক এটা যদি চান্স দিয়ে নহয় মই নিশ্চয় যাবলৈ এতিয়া পাকিস্তানত যাবলৈ মোক খুব ইচ্ছা হৈ আছে গৈ পেলাই একেবাৰে এইটো কথা কিন্তু আপুনিয়ে নহয় আৰু কেইবাগৰাকীও প্ৰাক্তন সেনা বিষয়া যিসকলে বহুদিন হ'ল ৰিটায়াৰ হোৱা তেওঁলোকেও কৈ আছে যে আজিও এই যিটো জোশ আপোনালোকৰ because nation comes first above everything above yourself also আপোনাৰ নিজতকেও আপোনাৰ মাতৃভূমি is the first thing that you have to think about if you don't think about your nation then you can't think about anything first is a nation আমি আজি অসমত আছো আমি অসমখন ভাল পাব লাগিব আমি বিহাৰখন ভাল পালে নহব আমি বেলেগ এখন ৰাজ্য ভাল পালে নহব অসমখন ভাল পাব লাগিব সেইকাৰণে ভূপেন হাজৰিকাই গাইছিলে আমি অসমীয়া নহও দুখীয়া কিহৰ দুখীয়া হ'ম এইবিলাক আমাৰ সৰুকালৰ স্মৃতি সেই দেশপ্ৰেম যিটো নিজস্ব সেই বস্তুটো ৰাখিব লাগিব সেই বস্তুটো ৰাখিলেহে আমি নিজক ভাল নাগৰিক হিচাপে গঢ় দিব পাৰিম এই যিটো দেশপ্ৰেম এই দেশপ্ৰেমটো হয়তো কম বেছি পৰিমাণে সকলোৰে মাজত থাকে কিন্তু সেনাবাহিনীত আপোনালোকে যোৱাৰ পাছত এই দেশপ্ৰেমৰ মাত্ৰাটো অলপ বেলেগ ধৰণৰ মোৰ এতিয়াও গাৰ্ণ থিয়ৰি উঠে হয়তো এই ধৰণৰ কথাবিলাক ক'লে যে কেনেকুৱা পৰিৱেশবিলাক কেনেকুৱা আপোনালোকে কেনেধৰণে ট্ৰেইন হয় আপোনালোক বা কি হয় আচলতে অলপ ভিতৰৰ কথা বহুত কঠোৰ ট্ৰেইনিং বহুত কঠোৰ মই এগৰাকী মহিলা হিচাপে মোৰ বহুতখিনি বাধ্যকতা আছে মোৰ মাহেকীয়া হয় মোৰ বাথৰুম যাবলৈ মই খোলা জেগাত মই যাব নোৱাৰোঁ মোৰ ল'ৰা ছোৱালী আছে মোৰ প্ৰেগনেন্সিৰ সময়তো আমি ডিউটি কৰিব লাগে তেনেকুৱা ধৰণৰ বহুত আছে কিন্তু তথাপিও সেইবিলাকৰ ওপৰতো আমি বহুতখিনি অতিক্ৰম কৰি পেলাই সেই কঠোৰতাৰ মাজতো আমি দেশপ্ৰেমৰ কাৰণেই সেইবিলাক বস্তু আমি অতিক্ৰম কৰি আহিছোঁ আৰু যিবিলাক আমি ট্ৰেইনিং কৰিছোঁ এই ট্ৰেইনিঙতো আমি ফেন্সৰ তলেৰে সোমাই গৈ পেলাই খান্দি পেলাই ৰাইফল চলোৱা ট্ৰেঞ্চ বনোৱা তাৰমানে আমাক এনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যন কৰি দিয়ে য'ত আমি আগত যদি আমাৰ শত্ৰু আছে আমি কেনেকৈ তেওঁলোকক হেৰি কৰিম হাউ উইল ইউ কম্বেট সেই বস্তুবিলাক আমাক শিকায় আমাক ট্ৰেঞ্চ কৰি দিয়ে সেই ট্ৰেঞ্চত আমি লুকাই থাকিব লাগে সেইফালৰ পৰা এটেক হ'লে আমি কেনেকৈ তাত বাচিম তাৰপিছত সেই আপোনাৰ যিখিনি হেৰি থাকিব কাটাতাৰ থাকিব বা তেনেকুৱা ধৰণৰ ফেন্সিং থাকিব সেইখিনি কেনেকৈ পাৰ হৈ যাম ডিচ জাম কৰিব লাগে 9 মিটাৰ ডিচ থাকে সেইবিলাক জাম কৰিব লাগে কেনেকৈ মানে বহুত কঠোৰ ৰোপ হেৰি কৰিব লাগে মানে ট্ৰেইনিং ইজ ভেৰি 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 হাৰ্ড আমি ভাবিব নোৱাৰা ভাবিব পাৰোঁ
কিন্তু সেই নিজৰ মাজত সেই বস্তুটো লাগিব যে মই পাৰিম আৰু মই দেশৰ কাৰণে কৰিম সেই বস্তু আমাৰ লগৰ কিছুমান যিবিলাক কমিশ্যন হৈছিলে কিছুমানে আধাতে গুচি আহিলে কাৰণ সেই বস্তুটো সবৰে সেই চিনেমাখনত উৰি এটাকৰ যিখন হেৰি আছিলে সেইখনত কৈছিলে হাউ ইজ দ্য জোশ হাই ছাৰ সবে চিঞৰিছিলে চ' সেই জোশটো লাগিব সেই কানেক্টটো কৰিব পাৰিছিল নে আপোনালোকে একদম একদম মোৰ এতিয়াও গাৰ নোম শিয়ৰি উঠিছে মানে সেই বস্তুটো শুনিলে আৰু যেতিয়াই হেৰিটো শুনো মই নেশ্যনেল এন্থেমটো শুনো তেতিয়া এনেকুৱা লাগে চকুৰে টপ টপাই পানী পৰে কিহৰ কাৰণে কাৰণ দেশক ভাল পোৱা যিটো যেনেকৈ মা দেউতাৰ কথা শুনিলে আমাৰ আৱেগিক হওঁ তেনেকৈ দেশৰ কথা শুনিলে আমি আৱেগিক হ'ব লাগে বাইদেউ আপুনি কি নহ'ব মই যেতিয়া ৰিপৰ্টিঙৰ কাৰণে কাৰ্গিল গৈছিলোঁ মই পঞ্জাৱ বৰ্ডাৰো গৈছোঁ তাতে যিটো পৰিৱেশ আপুনি যিটো কথা কৈছে যে নেশ্যনেল এন্থেমটো শুনিলে সেই মুহূৰ্তত বুজি পোৱা যায় যে আমি ভাৰতীয় ভাৰতখন কি হয় আমাৰ কাৰণে সেই ৰাষ্ট্ৰীয় সংগীতটো আমাৰ কাৰণে কি হয় আৰু এই দেশখনক আক্ৰমণ কৰিবলৈ বিচাৰি থকা সেই শক্তি আচলতে সেই শক্তিৰ মাত্ৰা কিমান তেতিয়া বুজি পোৱা যায় একদম সঁচা কথা মই এগৰাকী সংবাদকৰ্মী হিচাপে সেইখিনি উপলব্ধি কৰিছিলোঁ আপুনি বাঘা বৰ্ডাৰ গৈছেনে গৈছোঁ বাঘা বৰ্ডাৰ যিটো পৰিৱেশ ন যাত যিটো বিটিং ৰিট্ৰিট হয় that is also like চাওক সব বস্তুৰে এটা সীমা আছে আমি মানুহ কালি কোনো জীয়াই নাথাকে সন্ত্ৰাসবাদো সদায় জীয়াই নাথাকে আজি যিকেইজন সন্ত্ৰাসবাদীয়ে একদম মানে কি আৰু আমাক পাকিস্তান লাগে অমুক লাগে তেওঁলোক কি চিৰঞ্জীৱী নেকি তেওঁলোকতো চিৰঞ্জীৱী নহয় তেওঁলোকো কোনোবা নহয় কোনোবা এদিন নোহোৱা হৈ যাব এই দুনিয়া এই পৃথিৱীৰ পৰাই নোহোৱা হৈ যাব কিন্তু এইবিলাক কৰাতকৈ ধুনীয়াকৈ যিখিনিত আছে সেইখিনিতে ভালকৈ থাকিলে কি ক্ষতিটো হয় সেইখিনি কথা যদি আমি বুজি পাওঁ অন্তৰৰ পৰা যদি বুজি পাওঁ আমাৰ তেওঁলোকে যিখন দেশত আছে সেই দেশখনৰে ভালকৈ ধুনীয়াকৈ হেৰি কৰি পেলাই থাকিলে হ'ল ন তাৰমানে এইটো এনেকুৱা হৈছে কথাটো যে মোক বহিবলৈ দিছে মোক শুবলৈ লাগে এতিয়া মোৰ ওপৰত উঠিছেগৈ সকলোৰে মানে সেই ধৰণৰ সুবিধাতে থাকেতো গতিকে মানে কথাবিলাক আচলতে পিছলৈ বেয়া হৈ যায় সেইটোৱে আৰু সেইখিনি বেছি বেয়া হোৱাৰ পূৰ্বে আচলতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমাৰ এতিয়া মহাত্মা গান্ধীয়ে কৈ গৈছিলে অহিংসা কিন্তু অহিংসা কৰি পেলাই আমি পালোঁ কি এতিয়ালৈকে গতিকে এতিয়া দ্য নিউ থিম খুন কা বদলা খুন কা বদলা ইনফেক্ট সিন্দুৰ খুন কা বদলা সিন্দুৰ সেইটোৱে মই ক'লোঁ যে ৰক্তৰ প্ৰতিশোধ কিন্তু ভাৰতে সেন্দুৰেৰে ল'লে আৰু এইটোৱে এটা উদাহৰণ হৈ ৰ'ব মই কৈছোঁ এটা সাংঘাতিক ধৰণৰ এটা মেছেজ এটা বাৰ্তা গোটেই বিশ্বলৈ প্ৰেৰণ কৰিছে কিন্তু এটা বিৰতি ল'ম বিৰতিৰ পাছত আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ আন কেইগৰাকী অতিথিৰ সৈতে কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনো সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যোৱা হওক তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনো সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যোৱা হওক তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া
অকমান দেখা ও কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যাৱা হওক তাহানিৰ দিনবোৰলৈ হালে জালে ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা ও কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যাৱা হওক তাহানিৰ দিনবোৰলৈ হালে জালে ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা ও কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যাৱা হওক তাহানিৰ দিনবোৰলৈ হালে জালে ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা ও কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যাৱা হওক তাহানিৰ দিনবোৰলৈ হালে জালে ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা ও কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যাৱা হওক তাহানিৰ দিনবোৰলৈ হালে জালে ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত খন্তেকভাৱে বাণিজ্যিক বিৰতিৰ পাছত আমি পুনৰ উভতি আহিছোঁ আপোনালোকে চাই আছে হেশ্বটেগৰ আজি আমি কথা পাতি আছোঁ ভাৰতৰ ত্ৰিশক্তিৰ বিষয়ে আৰু ত্ৰিশক্তিত মহিলা যি শক্তিৰ অৱদান সেই বিষয়ে আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ স্কোৱাড্ৰন লিডাৰ ৰিটায়াৰ্ড দীপানিতা বেনাৰ্জী আৰু मेजर नेहा घाईर सहित मैं दुईगराकी का स्वागतम जनाइছোঁ बहुत बहुत स्वागत है आप लोगों का बहुत टाइम से आप लोगों से कनेक्शन
बनाने की कोशिश कर रहे हैं, लेकिन अभी तक हुआ नहीं था। लेकिन फिर भी वी वेलकम यू टू द शो। पहले दीपानिता जी, बहुत बहुत स्वागत है। और जैसे कि हम सब जानते हैं कि पिछले तकरीबन 2-3 हफ्ते से पूरे देश का जो माहौल है वो थोड़ा बिगड़ा हुआ है। पाकिस्तान ने जैसे रिटेलिएशन किया, एस्केलेट करने का पूर्ण प्रयास किया, लेकिन भारत ने वैसा कुछ नहीं किया। भारत का जो अटैक था, इट वाज प्रिसाइज्ड एंड इंडिया हैज़ ऑलरेडी प्रूव्ड इट इन फ्रंट ऑफ द वर्ल्ड। चाहे वो वीडियो के माध्यम से हो, चाहे वो फोटोज़ के माध्यम से हो, भारत ने इस पूरे मिशन को एक नया जरिया दिया है। आपका पहला कमेंट क्या होगा, स्पेशली अबाउट दिस मिशन दैट इंडिया हैज़ completed now? So, if I have to say it in one line, I would say that this mission or operation was very, very responsibly handled. Like you rightly said, that Pakistan ने अपने end से बहुत कोशिश की escalate करने की, and unfairly so, but India has always played it very, very fair. So, it has never acted without provocation. So, जब भी provocation आया है, in fact, very recently, PM नरेंद्र मोदी के address में, he made it very clear, this is going to be our policy henceforth, that if at all there is any escalation from their end, any kind of such activity from their end, this is going to be India's policy. So, I think it has been a very loud and clear message, not only to Pakistan, but to the entire world. Yeah. नेहा जी, मैं आपसे शुरुआत करना चाहूँगा कि जैसे कि हमने देखा था कि जो ब्रीफिंग था इस पूरे मिशन का, विक्रम मिस्री जी थे और उनके साथ थे हमारे ब्रेव सोल्जर्स, जैसे कि हमने कहा कि विंग कमांडर व्योमिका सिंह एंड कर्नल सोफिया कुरैशी, जैसे उन लोगों ने ब्रीफ किया, तो आपको क्या लगता है कि व्हाट वाज द मैसेज दैट द इंडियन गवर्नमेंट वाज ट्राइंग टू सेंड टू द होल वर्ल्ड, स्पेशली टू पाकिस्तान आफ्टर दैट हॉरर अटैक? सो लाइक आपने अभी जैसे बताया है और हम सब ने एक प्रेस ब्रीफिंग में देखा है, आई वुड लाइक टू से दैट द नेम ऑफ सिंदूर एंड शोकेसिंग two women officers from the armed forces and the foreign secretary. It shows unity and a fistful power that we have. अगर मैं इसको आपके व्यूअर्स को बताना चाहूँ, तो जब लॉर्ड राम वापस आए थे अयोध्या जी, और सीता माँ जब सिंदूर लगा रही थी जी, पार्टिंग हर हेयर, तो लॉर्ड हनुमान एक क्वेश्चन पूछते हैं सीता माँ से कि वाई आर यू अप्लाइंग, आप ये रेड पाउडर या इसको वर्मिलियन या सिंदूर आप क्यों लगा रही हैं? तो वो कहती हैं कि इट इज टू फॉर डिवोशन टू लॉर्ड राम ना, एंड इट इज बिकॉज शी वांट्स अ हैप्पी एंड हेल्दी life for her husband. But if we take it as an analog, we are representing three people from different faiths. We are representing three people from different parts of the country, and we are representing them on one dais for the international community to see that there is unconditional devotion and loyalty from our government and from the Prime Minister towards the citizens of the country. कि अगर हाथ लगाया तो we will have you, and we will have you nicely in front of the whole world, because that is the power of devotion. So it's in our roots. It's the country के roots में है. हमारी history ऐसे है. तो अब हमारी history को दर्शाया जा रहा है बस with action and not with words alone. So that is what I will say is the representation of three people from different faiths and religions representing our country on the international forum. That was a strong message from Indian government as well. जिस रूट को पाकिस्तान ने टारगेट किया था, जैसे कि एक मिशन था पाकिस्तान या उन टेररिस्ट लोगों की जो हिंदुओं को सिलेक्टिवली मारना, नाम पूछ के उनको अटैक करना, that mission has been demolished by the Indian government and well done. मैं दीपानिता जी से फिर से
बात करना चाहूँगा। जैसे कि हमने बताया कि देयर वाज अ स्ट्रॉन्ग मैसेज फॉर द होल कम्युनिटी हु हैज़ बीन सपोर्टिंग टेररिज्म। ऐसे पहली बार नहीं है, पहली दफ़ा नहीं है कि ऐसे हालात भारत में हुए हैं। जब आप लोग सर्विस में थे तो आप लोगों ने भी बहुत ऐसे सिचुएशंस का सामना किया होगा। एंड आई कैन सी विभूति मंगल एज वेल ऑन द स्क्रीन। विभूति, वेलकम, एंड आई अपोलोजाइज फॉर बीइंग लेट। एक्चुअली वी वर नॉट बीइंग एबल टू कनेक्ट. So I will, yeah. It's okay. I know there can be technical glitches. Yeah, I'll connect to you. दीपानिता जी, तो आपको क्या लगता है कि ऐसी situations में how do you officers get ready for these kind of situations mentally and physically as well? I think it is very much a part of our training, wherein we all are trained for such kind of an emergency kind of situation. There is already a plan in place. When I speak a plan in place, it is there for all three services, and every particular base has a specific plan which they follow. So I would say it is never a case of hysteria or a case of, you know, it works as a very well-oiled machinery. Right. And when you ask me about the officers, their job is to lead. Their job is to lead people to meet the organizational requirements. The political will is something which determines what would be the organizational goal at that point of time. But I would say it works as a very, very well-oiled machinery. Everybody knows what his or her job is. And that is where the discipline in the Indian Air Force, Army and Navy comes into play. Till the time people are not disciplined, you cannot lead them to war in such a condition where there is emergency. Yeah. विभूति, जैसे कि हमने पहले भी बात की थी ड्यूरिंग द फर्स्ट स्टेज ऑफ दिस वॉर लाइक सिचुएशन, और रिटेलिएशन जब हुआ था तब भी हमने बात किया था, लेकिन उसके बाद सिचुएशंस थोड़े चेंज हो गए। अमेरिका ने इंटरफेयर किया और वो दावा करते हैं कि इंडिया और पाकिस्तान में जो सीज़ फायर हुआ है वो अमेरिका की वजह से हुआ है। तो जो भी हो, सिचुएशन अभी जैसा है, आपको क्या लगता है? व्हाट्स योर फर्स्ट टेक ऑन दैट? Situation, I think इंडिया हैज़ ऑलरेडी गेन्ड एन अपर एज। ये हमें समझने की ज़रूरत है कि जो फुल टाइम वॉर होता है ना, उससे किसी का फ़ायदा नहीं है। right. सिर्फ सिटीजन्स मारे जाते हैं, आर्मीज क्योंकि पॉलिटिकल एजेंडाज की वजह से आर्मीज जाती हैं। अब पाकिस्तान में तो पॉलिटिकल एजेंडा ही मिलिट्री ड्राइव करी है, सो दैट्स अ डिफरेंट इक्वेशन। बट अगर इसको और खींचा जाता तो भारत वैश्विक स्तर पे अपनी एक पहचान या अपनी एक इमेज से ज़रूर खो देता। एज ऑफ नाउ इंडिया ने इतना स्मार्टली प्रोजेक्ट किया हुआ है कि पाकिस्तान झूठा है, पाकिस्तान ने गलत किया, उसने इनिशिएट किया, उसने ब्रीच किया। एवरीवेयर apart from just a couple of smaller countries, like everyone thinks that Pakistan has done finally something wrong, and India has been able to get that picture out wherein it's able to justify its image that it's the peace ambassador, and Pakistan is the one which is, you know, like a notorious country. And if we breach this or if we try and take over that, we will lose the upper edge जो हमने इस वक्त अपनी एक बनाई है। दूसरा, IMF तक को हमने बता दिया कि देखो आप जाओ और अपने फंड जो भी आप रिलीज करते हो जाके उसकी चेकिंग करो, जा कहाँ रहा है। अगर ये देश इतना गरीब है, अगर इनको खाने के लिए पैसे नहीं है, तो ये इक्विपमेंट्स वॉर के कहाँ से आ रहे हैं? उधार पे तो आई डोंट थिंक इस कंट्री में नेबर भी किसी को कुछ बहुत ज्यादा दे देता है। तो करोड़ की वॉरफेयर है, ये कहाँ से आ रहा है? उसके अलावा यूएस ने भी इस बार साफ बोल दिया है कि हमने गलत किया, हमने अपने बैकयार्ड में सांप पाले हुए थे, है ना। तो जो उनकी रूलिंग पार्टी है और तो उनकी ओपोजिंग पार्टी है, वो था नाउ गिविंग statements which are not in favor of Pakistan, so we can consider that, you know, India is in a good condition. If we talk about Russia, other major countries, just leave apart the China, because that's another notorious country which has a habit of, you know, mingling with Indian affairs. Exactly. And obviously, if you think politically, they are actually scared because India is a young nation. It's an emerging, you know, growing economy, the way we are growing. So everyone's scared that what if India grows like this, and what if it keeps becoming the peace ambassador? You know, it's a growing market, the industries are growing. So I think we are at a very good stage. The best, I would say it's a best implementation of
is the best amalgamation of political leadership and the kind of relationship that we have built with the countries over a period of time. Because ऐसे अचानक से नहीं होता कि हमने रात में टेररिस्ट को हमला किया और उसके बावजूद किसी तरीके का मेजर वैश्विक स्तर पे कोई इंडिया के अगेंस्ट में कोई स्टेटमेंट नहीं आया. तो इसको बिल्डअप करने में आई एम प्रिटी श्योर इंडियन गवर्नमेंट ने काफी इन्वेस्ट किया कई सालों से. उसके बाद अगर आप देखा जाए तो पाकिस्तान की छवि को हमने जिस तरीके से धूमिल कर दिया, और आप सोचिए अगर हम इस वॉर को आगे कंटिन्यू करते हैं तो ऐसा नहीं सिर्फ पाकिस्तान का नुकसान होगा, क्योंकि इंडिया अपनी ग्रोथ में जो पैसा जो इन्वेस्टमेंट लगाएगा उसको वहां से निकाल के उसे वॉर में लगाना पड़ेगा, बिकॉज वी आर नॉट ग्रोइंग मनी, राइट? इट्स अ सेक्युलर इकोनॉमी, सो वी हैव टू प्रोबेबली get it out from somewhere and then put it. So overall I think we are at a very comfortable, very niche stage जहाँ पे हमको जो करना था strategically we have achieved that. हमने हमारा target achieve कर लिया. That was our target, right? And ऐसा भी लगता है कि India were always in a win-win situation as far as Pakistan is concerned. Yes, definitely. And the best, but see, we have never kind of harmed them. We have never created an issue with them. So we've always been a win-win situation. But this kind of a strong diplomatic relationship that we have shown this time, and kind of we have told that if there's going to be a talk on the table, it's going to be about just the terrorism or, about the POK. Right. So that we have very much clarified that we're going to talk about anything or any bhai type conversation. It's going to be very focused this time. So काम भी खत्म किया हमने, ऑब्जेक्टिव भी अचीव किया हमने, अपर एज भी मैनेज किया हमने, और मीनवाइल नेबरिंग कंट्री जो बहुत नोटोरियस है उसकी इमेज को भी हमने इस बार काफी तरीके से ध्वस्त कर दिया है. सो इट्स अ कंप्लीट 100% विन फॉर इंडिया एट दिस टाइम. मेजर नेहा घाय, आपका क्या टिप्पणी होगा इसमें, क्योंकि अभी ये पूरे जो इंडिया और पाकिस्तान की जो वो अलग सिचुएशन है वहाँ पे अमेरिका भी इंगेज्ड हो गया, चाइना इंगेज्ड हो गया, टर्की इंगेज्ड हो गया, अजरबैजान इंगेज्ड हो गया, उसके बाद पॉलिटिकल जो और जियो पॉलिटिक्स है उसमें थोड़ी अभी बदलाव आ रहे हैं, चेंजेस आ रहे हैं. तो आपको क्या लगता है कि कौन कौन एक्सपोज हो रहा है इस इंडिया और पाकिस्तान वॉर लाइक सिचुएशन में? Adding on to what Squadron Leader Vibhuti has already said, मैं सिर्फ ये कहूँगी कि अभी इंडिया का ट्रांसफॉर्मेटरी फेज शुरू हो गया है, जिसमें the countries which were supporting from the backyard, who were already supporting Pakistan, जैसे आज अगर अजरबैजान का ट्वीट आया है उनके एक मिनिस्टर का कि we will always support Pakistan, and just because हमारा टूरिज्म खत्म हो या हमारे वो ट्रेडर्स हमारे पे ट्रेड हमारा बंद हो, we will not stop supporting. तो lot of countries will come out in the coming year or maybe coming 2 years, and India will have to become more self-reliant, which it already is. जो आत्मनिर्भरता जिसकी हम बात करते हैं, या जो आत्मनिर्भर मेक इन इंडिया जब शुरू हुआ था, प्राइम मिनिस्टर नरेंद्र मोदी ही लाए हैं इसको, तो वो जो मेक इन इंडिया आत्मनिर्भरता की जो पॉलिसी है, that will take more deep, because we also know that in this particular 5-day situation which has happened, there have been lot of Bangalore-based companies which have invested, and their equipments have been used to fire down those drones, and that will help the country. So apart from the other countries, जैसे बोलते हैं सांप आपके बैकयार्ड से निकले, apart from that, इंडिया का जो सेल्फ रिलायंस है वो अब बढ़ेगा और वो ही सेंटर स्टेज पे आएगा, इंटरनेशनल फोरम पे आएगा. Because if you see in the morning today, NYT had published on their they had published an article stating that India has had an edge by targeting those locations in Pakistan. Right. And then we've had in the evening also we have Washington Post coming out. So I would not like to mention anything, but I think all the viewers are intelligent enough to understand that who is funding whom, and where does the IMF ka headquarters, where are they, who is being funded by them, and उन्हीं के पेपर्स क्या निकाल रहे हैं हमारी कंट्री के लिए. सो फॉर अस आई थिंक इंडिया इज गोइंग टू बी फेसिंग टफ प्रॉब्लम्स, नॉट फ्रॉम ओनली आउटसाइडर्स बट फ्रॉम विद इन ऑल्सो, अगर आप देखें. बट येस, इट्स अ टाइम ऑफ सेल्फ रिलायंस, एंड आत्मनिर्भरता इज ट्रूली कमिंग अप टू स्पीड नाउ. दैट्स व्हाट आई थिंक इज हैपनिंग. दीपानीदा कुछ ऐड करना चाहेंगी? यस, दीपानीदा कुछ ऐड करना चाहेंगी यहाँ पे? No, I think both the women officers summed it up
pretty well. Atmanirbharta, Make in India is going to be something which will make India very strong, because if tomorrow there's a full-blown war, we cannot depend on other countries, because they are ultimately political diplomatic relations, right? Nobody is nobody's best friend or brother in real terms, right? Yeah. So we never know when will they change their allegiance to another country and things like that. So I think, yeah, Make in India is a way to go, and I think India has come up a big way in terms of. I was watching the news yesterday. Yeah. As a defense exporter also. So I think it is a loud and clear message that whatever we produce in India, which is the Make in India initiative, are good for other countries also to be. So other countries are trusting things which are made in India. और कल प्रधानमंत्री जी ने एकदम साफ मैसेज दिया है सबको कि ये जो आतंकवाद के खिलाफ जो युद्ध जारी है और जारी रहेगा, यहाँ पे कोई समझौता नहीं होगा और पाकिस्तान के साथ कोई डिस्कशन नहीं होगा, सिर्फ पीओके के और उसके साथ जो आतंकवाद के खिलाफ जो युद्ध है उसके सिवाय और कोई डिस्कशन पाकिस्तान के साथ नहीं होगा। किसी भी तीसरी पक्ष की यहाँ पे ज़रूरत नहीं है। प्रधानमंत्री जी ने स्पष्ट रूप से ये बयान किया है। I'll have 5 minutes more from 3 ladies. First of all, I want to go for some personal questions as well, because आप लोग आज इस तारीख में हज़ारों लाखों ऐसे यूथ के लिए एक मिसाल है। You have chosen to be in Indian Army, to be in Indian Air Force. आपके पास बहुत सारे ऑप्शंस थे। You could have gone to anywhere. मेरे साथ स्टूडियो में प्रणश्मिता जी भी है, वो भी लेफ्टिनेंट कर्नल रही है। तो you have chosen the path of serving the nation in the foremost way. मैं विभूति जी से शुरुआत करना चाहूँगा कि विभूति, why have you chosen this line as an anchor role in your life? Why? So, as we say, military life is the way of living, right? And I'm so happy that you have not asked that why did not you choose this as job or career. So I'm really happy. Yeah. So, it's a way of life. So if you given an option wherein you have to choose a job, a career or a way of life, I would definitely say, आप हर कोई जिंदगी जीने का तरीका चुनना चाहेगा। और मैं बहुत छोटी थी जब कारगिल वॉर हुआ था 1999 में, तो जब जिस गांव में हम रहते थे वहाँ पे ट्रक्स आए थे टू कलेक्ट फूड एंड क्लोथ्स फॉर एवरीवन, जितने भी गांव तहस नहस हुए थे, जो लोग डिस्प्लेस हुए थे जी। तो आई हैव सीन द मैडनेस विद विच पीपल वर ट्राइंग टू हेल्प। बहुत छोटे से गांव में गरीब से लोग, बहुत ज़्यादा पैसा नहीं है, फिर भी सब जितना दे सकते हैं उतना दे रहे हैं और वो लोग हमारे लिए लड़ रहे हैं। तो वो जो एक मासूम दिमाग होता है, उसने देखा कि कितनी अच्छी चीज़ है कि ये लोगों के लिए लोग अपने घरों में से जो शेयर भी नहीं करते, जिनके खुद के पास खाने को कम है, वो उनको दे रहे हैं, ठीक है। और वो अगला आदमी जाके बॉर्डर पे लड़ रहा है, जान देने को तैयार है, आपस में कोई एक दूसरे को नहीं जानता, रिश्ता क्या उनका भारत से भारतीय होने का। सो वुडंट यू वांट टू गो इन अ प्लेस वेयर इन लोग आपको देख के जहां भी हों वो रिस्पेक्ट से आपके लिए सेव चुका है, और आप अपने देश की सेवा के लिए इससे बेहतर कोई जगह चूज ही नहीं कर सकते। एंड स्पेशली जब आप यूथ फॉर्म में होते हैं, अपनी जस्ट स्टार्टिंग योर लाइफ, टीनेज से जस्ट बाहर आए होते, द एग्रेशन दैट यू हैव, द काइंड ऑफ एनर्जी दैट यू हैव, यू वांट टू प्रूव योरसेल्फ, यू वांट टू मेक इट बिग इन द वर्ल्ड। आई थिंक आर्मी से बेहतर कोई लाइफ हो ही नहीं सकती। एंड स्पेशली विद द पीपल हु हैव मोर एनर्जी, वांट टू डू मोर, दे आल्सो नीड टू बी डिसिप्लिन्ड अ लॉट। स्पेशली my case, right. I was a very notorious kid, so I think it was the best for me, best way to live life, best way to give back to the society who helped me become who I am today. So it was one of the most important part of my life, or you can say the best way I can give back to the people who raised me and who helped them raise me, right? In this way you can pay back to the farmers who grow crops for you. You can pay back to the workers who clean the nation for you, who can pay back to the government officials who run the country for you. You can actually pay back to the whole nation when you wear this uniform. So what best ways to live life, and best way to feel happy about living a life other than joining a military life. Excellent. So that was excellent.
क्या है नेहा की कहानी? What does the uniform mean to you? Neha ji, I cannot hear you. Hello. मैं कह रही थी it's a Yes. sense of belongingness. So when such operations now they are coming out live, but army has been in place, so the rather the Indian Armed Forces have been in place and they've been doing operations almost every day in every location of the country, especially in J&K. I have served there, and more than anything, it is a sense of belongingness because when you do something over there, it has got the implication of whatever you do has an impact towards that particular region. तो जो वो belongingness या जो वो एहसास होता है वो किसी और जगह में नहीं मिलता है. And I think I've been blessed to have been part of the uniform. I have been part of the uniform in a way that I have interacted with a lot of people right up at the border. And जब आप सरपंच और पंचों से मिलते हो और जब उनसे आप कहानियां सुनते हो कि how the forces even the talk, the simple motivational talk कि हम यहाँ हैं, हम कुछ नहीं होने देंगे, आप हमें सहायता दीजिए, is what I have experienced for good 11 years. And I think that sense of belongingness I have lived, experienced, and would like to continue living. Though I have retired now, but it's a way of life that I have led, and it continues on the outside. Lovely. So जैसे कि प्रणश पिता जी ने कहा कि once a warrior, once a soldier, always a soldier. मैं same question मैं दीपान्विता से भी पूछना चाहूँगा कि what was your story, because thousands of people, lakhs of people are watching you and they want to be like you people. Yeah, so in my case, yes, it was one of the movies that I watched during my college days. Okay. It was a Lakshya movie, and of course the Kargil war when I was in my school did influence me a lot. And as they say, right, it's a soldier that retires, but the rank never retires. So this rank will stay with you till the day you die. And to me also personally, now that I'm a mother, I have a 10-year-old daughter, I want to leave a good example for her, a legacy for her, wherein she can look up to her mother, and she can also think of picking up unconventional choices, not going the conventional route, and also breaking barriers, not sticking to conventional. Even they are not bad, but what I'm saying is that there should not be a bar set that this line is good for women, that line is good for men. There should be no such demarcation, gender specific. And I feel wearing the uniform is something like that, wherein the uniform does not discriminate basis gender, basis religion, basis region. It only knows the capability and the talent of a person and the kind of courage and determination and resilience that person has. So these are the things that motivated me to join the forces. And yeah, I have never ever regretted my choice. I think it was one of the best decisions that I made. Thank you so much, Neha Ghai. Thank you so much, Deepanita Banerjee. And thank you so much, Vibhuti, for joining us. आशा करेंगे फिर कभी बात होगी, and thank you for your time, especially in this situation where India needs you and needs the experiences of yours. Thank you so much. এয়া আছিলে তিনিগৰাকী সাহসী নাৰী, আৰু লগতে আমাৰ সৈতে এগৰাকী ষ্টুডিঅ'টো আছে, আমি কথা পাতি আছোঁ। গতিকে এটা বিৰতি ল'ম, তাৰ পাছত পুনৰ উভতি আহিম আৰু কিছু কথাৰ সৈতে। সজাম এটি সুন্দৰ দুপৰীয়া। অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান। এয়া আকাশবাণী, এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা। আকৌ উভতি যাওয়া হওক
তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা পুনৰ উভতি আহিছোঁ আপোনালোকে চাই আছে হেশ্বটেগ আৰু আজি আমি কথা পাতি আছোঁ মহিলা সশক্তিকৰণৰ বিষয়ে ইতিমধ্যে আমাৰ সৈতে যিহেতু চাৰিগৰাকী সেনা বিষয়ে জড়িত হৈ আছে মই মুঠত আকৌ এবাৰ প্ৰণস্মিতা বাইদেউৰ ওচৰলৈ আহিছোঁ আপুনি শুনিলে যে তেওঁলোকে যেনেধৰণে নিজৰ অভিজ্ঞতাৰ কথাখিনি কৈছে আপোনাৰ নিশ্চয় আছে মই এটা কথা আপোনাৰ জানিবলৈ বিচাৰিছোঁ যে বিং এ ৱুমেন আপুনি কেতিয়াবা এনেকুৱা সমস্যাৰ বা এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছে নেকি য'ত আপুনি মহিলা হোৱাৰ বাবে আপোনাক কৰবাত কেতিয়াবা বঞ্চিত হ'বলগীয়া হৈছে বা বঞ্চিত কৰিছে আপোনাক Indian Army is unbiased, really unbiased. When you are an officer, it doesn't mean you have to be a male or a female. It is irrespective of your gender. No biasness of genders. পুৰুষ এজনে যেটো কাম কৰিব মহিলা এগৰাকীও সেই একে কামে কৰিব yes আছে কিছুমান ট্ৰেইনিঙত আমাৰ পুৰুষৰ 5 কিলোমিটাৰ ৰান আছে কিন্তু মহিলাক 1.5 কিলোমিটাৰ কাৰণ আমাৰ যেটো বডি হে বডিটোৱে যিখিনি বস্তু ল'ব পাৰিব সেইখিনিহে ল'ব সো দ্যাট ওয়ে কিন্তু বেলেগ ক্ষেত্ৰত কোনো কামতে তেনেকুৱা ধৰণৰ আমাৰ জেন্ডাৰ বায়াসনেছ কটোৱে নাই ইন দ্য ট্ৰাইব ফৰ্চেছ দেয়াৰ ইজ নো জেন্ডাৰ বায়াসনেছ ফৰ মেলছ অৰ ফিমেলছ মই সেই একেটা কথাকে যদি মই আৰু অলপমান এক্সটেণ্ড কৰি আপোনাক শুধো যে এতিয়া ধৰক ইণ্ডিয়ান আৰ্মিত এয়াৰ ফ'ৰ্চ হওক নেভি হওক তাত বহু ছোৱালীয়ে হয়তো এতিয়াও তেওঁলোকে আগবাঢ়ি আহিব বিচাৰিছে কিন্তু তেওঁলোকে ক'ৰবাত সেই ৰুটটো পোৱা নাই তেওঁলোকে ক'ৰবাত সেই হয়তো কানেকশ্যনটো লিংকটো পোৱা নাই আপোনাৰ পৰা মই সেইটো কথা জানিবলৈ বিচাৰিছোঁ যে যেনেকৈ ধৰক লিডাৰশ্বিপ কোৱালিটি থাকে বিভিন্ন সময়ত মানে এগৰাকী সেনা বিষয়া হ'বলৈ হোৱাট ইজ দ্য ফাৰ্ষ্ট কোৱালিটি বা কি আপোনাৰ আপুনি কি ভাবে যে যিসকলে চাই আছে এতিয়া তেওঁলোকলৈ আপুনি কি বাৰ্তা দিবলৈ বিচাৰিব যে কোনখিনি ক্ষেত্ৰত আপুনি নিজকে শক্তিশালী বা কাম কৰিব লাগিব আপোনাৰ ওপৰত your determination your willpower mainly willpower that yes I can do and I will do hey জেটটো থাকিব লাগিব মই যে প্ৰথমতে ক'লো জোশটো সেই জোশটো লাগিব সেই জোশটো নহলে লাইফত কোনো ক্ষেত্ৰতে আপুনি আগবাঢ়িব নোৱাৰে কোনো ক্ষেত্ৰতে whether you do a business whether you do something of your own মানুহে আজি যদি মই আপোনাকো হেতু কথাই খুদিব পাৰো বাইদেউ যে আপুনি এগৰাকী চিকিৎসক কিন্তু আপুনি যিকোনো এখন হস্পিটেলত গৈ আপুনি সার্ভ কৰি দিব পাৰিলে কিন্তু আপুনি সেনা বিষয়া হ'বলৈ ইচ্ছা কৰিলে সেই ওয়াৰ সিচুৱেশনছ সমূহত আপুনি নিজকে সোমাবলৈ গ'ল আপুনি তো নিজেই একদম ক্লোজ এনকাউন্টাৰছ পাইছে সেই অভিজ্ঞতা আপোনাৰ আছে why কি কাৰণ ইউনিফৰ্ম যোৰ যে আমি পিন্ধো সেই ইউনিফৰ্ম যোৰৰ এটা বিৰাট বিশেষ এটা মাহাত্য আছে মৰ্নিং মই যদি ইউনিফৰ্ম যোৰ পিন্ধাৰ পিছত মই বাহিৰলৈ গৈছোঁ এজন জৱান বা মোৰ সাবঅৰ্ডিনেট এজনে এভৰি টাইম হি সিজ মি হি সেলিউটস মি সেই ইউনিফৰ্ম যোৰৰ ইমান পাৱাৰ that is the power that is the strength that is the মানে ক'বলৈ ভাষা নাই ইউনিফৰ্ম যোৰৰ আৰু সেই ইউনিফৰ্ম যোৰ পিন্ধিবলৈ ভগৱানে যে সেইখিনি মানে দিছে আই এম ৰিয়েলি থেংকফুল টু গড প্ৰথমতে যেতিয়া জইন কৰিম বুলি হেৰি কৰিছিলোঁ কাৰণ মোৰ কোনো আৰ্মি বেকগ্ৰাউণ্ড নাই নান অফ মাই মই হেতু খুদিম বুলি ভাবিছিলোঁ আপোনাক যে আপোনাৰ পৰিয়ালৰ কোনো নাই মোক কোনোৱে নাই আই এম দ্য ফাৰ্ষ্ট জেনেৰেশ্যন আৰ্মি I'm the first generation army and I really feel proud to be a army personnel কাৰণ মোৰ ল'ৰা ছোৱালীয়ে সেই বস্তু বহুত they feel very proud and ইমান গৌৰৱান্বিত হয় নহয় তেওঁলোক মানে I can see them in their eyes how they are proud of me even my husband we both are in services আমি দুজন আছো তেখেতো আছে তেওঁ still এতিয়া তেওঁ কৰ্মৰত হৈ আছে and he is in the borders Amritsar so তাতেও বহুত শেলিং হৈ আছে এবোৰ সো এন্ড ভগৱানে যে সেইখিনি আমাক কিন্তু বাইদেউ কেতিয়াবা
ভয় সোমোৱা নাই নে মনত ধৰক যেতিয়া এতিয়া আপোনাৰ স্বামী তেখেত বৰ্ডাৰত আছে আপুনি নিজেই আছিলে মানে ৱাৰ জোনত গতিকে কেতিয়াও সেই ভয়টো সোমোৱা নাই নে মনত যে যেতিয়া ভয়টো লাগে তেতিয়া কি ভাবোঁ জানা মই যেতিয়া মৰিম মোৰ গাত কি আৱৰিব তিৰংগাখন তাতকৈ কিবা বেলেগ বস্তু থাকিব পাৰে জানো when you die without clothes but when the tricolor flag will wrap you and you are taken to that dais to be burnt how will you feel হেইটোটো গৌৰৱ সম্মানজনক আৰু মৃত্যু নাই সম্মানজনক মৃত্যু হ'বই নোৱাৰে মানে এনেকুৱা হয় যে আপুনি যিটো কথা ক'লে যে আমি যেতিয়া আমাৰ যেতিয়া মৃত্যু হয় হয়তো আমি এখন বগা কাপোৰত আমি যাবলগীয়া হয় কিন্তু যেতিয়া সেই ত্ৰিৰংগা পতাকাত যেতিয়া আমাক মেৰিয়াই লৈ যায় তাতকৈ আৰু অনাৰ তাতকৈ আৰু সন্মান একো নাই মই এটা আৰু এটা বিৰতি ল'ব লাগিব তাৰ আগতে মই এটা খুব চমুকৈ আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ এটা কথা যে এই ধৰণে আমি নিজকে প্ৰস্তুত কৰোঁ এগৰাকী সৈনিক হ'বলৈ কিন্তু আপুনি নাভাবেনে যে এগৰাকী সৈনিক হ'বলৈ তেজতেই সেই সৈনিকটো থাকিব লাগিব ব্লাডত থাকিব লাগিব কিন্তু ব্লাডত নহ'লে হয়তো সাৰ্ভাইভ কৰিব নোৱাৰে সাৰ্ভাইভ কৰিব নোৱাৰে বহুতে আগতেই ট্ৰেইনিঙত বহুত পলাই যায় বহুতে এৰি পেলাই গুচি যায় প্ৰিমেচিয়ৰ হেৰি লয় আৰু আমাৰ বহুত ইনজুৰিজো হয় ইভেন আমাৰ যেতিয়া আমি ট্ৰেইনিং কৰিছিলোঁ চাৰ্ভাইকেল স্পাইনৰ বহুত ইনজুৰিজ বহুত হৈছে মোৰ হাজবেণ্ডৰ অন ডিউটি হি ৱাজ অলমষ্ট পেৰালাইজড এট ওৱান টাইম but now by God's grace he is perfectly okay মানে ৰিকভাৰ কৰিছে কিন্তু সেইবিলাক কনষ্ট্ৰেইনছ থাকে ইভেন মোৰ লগৰ কিছুমান কলিগছৰো তেনেকুৱা আছে কিন্তু তথাপিও যদিও আমি ল' মেটেৰিয়েল কেটেগৰীৰ হ'লেও উই হেভ দ্য জোশ যে কৰিম য়েছ সেইটো লাগিব ব্লাডত সেইটো লাগিব সেই তেজত সেইখিনি লাগিব কিন্তু সেইটো বস্তু আমাৰ নৰ্থ ইষ্টত বহুত কম আমাৰ নৰ্থ ইষ্টৰ যিখিনি যুৱ মানে চাম আছে সেইখিনি বহুত কম কাৰণ বাহিৰৰ প্ৰত্যেকখন ৰাজ্যৰ বহুত জেগাৰ পৰা মানুহবিলাক ওলাই আহে আমাৰ ইয়াত নাহে কিন্তু এইবাৰ এটা ভাল বস্তু দেখিছোঁ যে য়েছ অসমৰো মানে হেৰিটো বাঢ়িছে এতিয়া পাৰ্চেণ্টেজটো বাঢ়িছে ফৰ জইনিং আৰ্মি সেইটো এটা খুব ডাঙৰ আপুনি বিষয় আপুনি উল্লেখ কৰিছে মই এইখিনি আৰু এটা 1 মিনিটৰ বিৰতি ল'ম তাৰপিছত অনুষ্ঠানৰ শেষ অংশলৈ উভতি আহিম এটা বিৰতিৰ পাছত মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান এয়া আকাশবাণী এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যাওয়া হওক তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কি নাম দি মাতিম কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা অনুষ্ঠানৰ শেষ অংশলৈ উভতি আহিছোঁ আমি একেবাৰে কওঁ যে বহু কথাই পাতিবলৈ থাকি গ'ল কিন্তু সময় ইতিমধ্যে শেষ হৈছে গতিকে তথাপিও মই প্ৰণস্মিতা বাইদেউৰ পৰা এটা কথা একেবাৰে চমুকৈ জানিবলৈ বিচাৰিছোঁ অনুষ্ঠান শেষ কৰিবলৈ হৈছে আপুনি যিটো কথা কৈছে পাৰ্টিচিপেশ্যন এতিয়া অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা পাৰ্টিচিপেশ্যনটো কম যদিও তুলনামূলকভাৱে আগতকৈ অলপ বৃদ্ধি পাইছে বুলি আপুনি কৈছে এতিয়া যিসকল যুৱ আছে যিসমূহ ছোৱালী বা যিসকল যুৱতী তেওঁলোকে যদি ইচ্ছা কৰিছে আৰ্ম ফ'ৰ্চত যাবলৈ বা সৈনিক হ'বলৈ বা এগৰাকী দেশৰ প্ৰহৰী হ'বলৈ তেওঁলোকলৈ আপোনাৰ কি আহ্বান বা কি ছাজেশ্যন থাকিব একেবাৰে চমুকৈ দে আৰ মষ্ট ৱেলকাম প্ৰথম কথা দে আৰ মষ্ট ৱেলকাম চাৰ্ভ ইয়াৰ নেশ্যন চাৰ্ভ ইয়াৰ মাদাৰহুড চাৰ্ভ দ্য মাদাৰলেণ্ড এণ্ড তাৰ বহুত কিন্তু মানে ভৰ্তি হ'বলৈ বহুতখিনি মানে হেৰি থাকে স্তৰ থাকে সেইবিলাক স্তৰ পাৰ হৈ পেলাই আহিব লাগিব ইয়াত ইঞ্জিনিয়াৰ্ছৰ ছাৰ্ভিচেছ আছে লয়াৰ্ছৰ ছাৰ্ভিচেছ আছে ডক্টৰ্ছৰ ছাৰ্ভিচেছ আছে পুলিচৰ ছাৰ্ভিচেছ আছে গোটেই বস্তুখিনি চব আছে এণ্ড ইট ইজ অল অভাৰ
মানে আমাৰ যিটো ৱেবছাইট ইণ্টাৰনেটৰ যিটো লিংক আছে ইণ্টাৰনেটত গোটেইখিনি বস্তু ভালকৈ দি থোৱা আছে তেওঁলোকে জাষ্ট ওলাই আহি পেলাই এপ্লাই কৰি পেলাই জাষ্ট আহিলে হ'ল ইভেন নাও ইট ইজ দেৰ হেজ বিন নতুনকৈ আৰম্ভ হৈছে অগ্নিবীৰ বাট ইন ওৱান ৱে মানুহবিলাকে কৈছে যে আমি আমাৰ ভাইটেল 5 years যদি আমি দি দিওঁ লাইফত পিছত আমি কি কৰিম বাট লাইফৰ 5 years দি পেলাই যদি ইফ ইউ কেন বি আ অনাৰ টু দ্য নেশ্যন ৱাই নট সেইটোৱে বৰ ডাঙৰ কথা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ বাইদেউ অলপ সময় দিয়াৰ বাবে গতিকে এয়া আছিল এগৰাকী যোদ্ধা এগৰাকী নহয় আচলতে 4গৰাকী যোদ্ধাৰ কাহিনী তেওঁলোকে কেনেধৰণৰ কি প্ৰতিকূলতাৰ মাজেৰে আহি আজি এই পৰ্যায় পাইছেহি আৰু লগতে ভাৰত মাতৃক ৰক্ষা কৰাৰ কাৰণে তেওঁলোক কেনেকৈ ব্ৰতী হৈছে সেইখিনি কাহিনী আমি জানিবলৈ চেষ্টা কৰিলোঁ আমি আকৌ কৈছোঁ যে ভাৰতৰ মহিলা শক্তিয়ে এইবাৰ কিন্তু গোটেই বিশ্বক বাৰ্তা দিছে আৰু সেই বাৰ্তাই আমি প্ৰত্যেক ঘৰ মানুহলৈ লৈ যাবলৈ চেষ্টা কৰিছোঁ যে যিসকলে ভাবে যে মহিলা এতিয়াও ঘৰৰ ভিতৰত থকা বা মহিলা শক্তিহীন সেইসকললৈ এটা ষ্ট্ৰং বাৰ্তা আছিল এইবাৰ অপাৰেশ্যন সিন্দুৰ যিটো নামেই আচলতে সেন্দুৰৰ সৈতে জড়িত আৰু যিটো বাৰ্তা আচলতে সেই দুগৰাকী মহিলা বিষয়াৰ দ্বাৰা গোটেই বিশ্বক দিয়াবলৈ বিচাৰিছিল ভাৰতে সেই বাৰ্তাটো আছিল এয়াই যে সন্ত্ৰাসবাদ আৰু সন্ত্ৰাসবাদীক নিৰ্মূল কৰিবলৈ হ'লে ভাৰতবাসী এক হৈ এই যুঁজত নামিব সন্ত্ৰাসবাদীয়ে যি ভাগ কৰিছিল হিন্দু মুছলমান যি পুৰুষ মহিলা ভাগ কৰিছিল সেইসমূহৰ স্থান ভাৰতত নাই সেই স্পষ্ট বাৰ্তা ভাৰতে গোটেই বিশ্বক আজিৰ তাৰিখত প্ৰেৰণ কৰিছে ধন্যবাদ শুভৰাত্ৰি Hashtag was brought to you by Oil India Limited.